মৰ্নিং আজি মাঘৰ এক তাৰিখ আৰু আজি আমি সপৰিয়ালে যাব বিচাৰিছোঁ উগ্ৰতাৰা মন্দিৰ কাৰণ এনেকে বিহুৰ প্ৰথম দিনা গৈ খুব ভাল লাগে আৰু এও ফুল ৰেডি ড্ৰামে বাস আমি ফুল ৰেডি আৰু এতে গৈ আছোঁ উগ্ৰতাৰা মন্দিৰ ভালকে কোৱা মানে বাপ তোমাৰ ভয়েছটো এনেকুৱা উগ্ৰতাৰা মন্দিৰৰ ফালে গৈ আছোঁ গুৱাহাটীৰ একদম মাছ বজাত থকা আমাৰ উজান বজাৰত তালৈকে গৈ আছোঁ যিহেতু বিহুৰ প্ৰথম দিনা এটা মন্দিৰ দৰ্শন কৰিব মানে ভাবিছোঁ আৰু লগতে সকলোৰে কাৰণে প্ৰাৰ্থনা কৰিম যাতে সকলোৰে সুস্বাস্থ্য হওক আমাৰ ৰাইজৰ গতিকে আমাৰ এওঁৰ ব্লগটো চাই থাকিব আৰু লগতে ছাবস্ক্ৰাইব কৰি আৰু আমাৰ নতুন চেনেলটো আৰু লগতে শ্বেয়াৰ কৰিব আৰু আমাৰ মিষ্টাৰ মিছেছ আৰু নতুনকৈ আহি আছে এপিছড 1-2 গ'ল বাৰু ইয়াতে দি দিম ডিছক্ৰিপশ্যনত পাই যাব এক মানে যোনটো আমাৰ এপিছড 1-2 গ'ল আৰু এতিয়া নেক্সট এপিছড আহিব এনেকৈ দি থাকিম আৰু নে কি কয় আৰু ৰাতিপুৱা মা আৰু মই আমাৰ ইয়াত 3টা মন্দিৰ আছে দুৰ্গা মন্দিৰ শিৱ মন্দিৰ হনুমান মন্দিৰত গৈ আহিলোঁ আৰু এতিয়া যাম উগ্ৰতাৰা মন্দিৰ আৰু ক'ত ক'ত যাওঁ কি কি কৰোঁ চাই থাকিব এয়া আমি আমাৰ যাত্ৰা আৰম্ভ কৰিলোঁ আমাৰ লগত আহিছে পবী বাইদেউ আৰু তাৰপিছত মা ৰৈ আছে মাক উঠাই আমি যাম উজান বজাৰৰ উগ্ৰতাৰা মন্দিৰলৈ আমাৰ সুন্দৰী কেইটা নমস্কাৰ দিয়া দিয়া নমস্কাৰ নিতু বৌ দিব ৰাখ নমস্কাৰ মইনা কয় দেউতা এ পপ পপ চাওঁ এ মামা ডাঙৰ মামা পপ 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 হাওঁ আৰু আহি আহি এজ ইউজুৱেল মালিগাঁও হৈ কামাখ্যাৰ সেই জামটোত আমি ফাঁচিলোঁ এয়া চাওক আমাৰ দুৰ্গতি আৰু আমি এতিয়া পাম উগ্ৰতাৰা মন্দিৰ উজান বজাৰ সোমালোঁ আমি আমি পাই গ'লোঁ উগ্ৰতাৰা মন্দিৰ এইটো খুব ধুনীয়া মাহঁতে চাকি কিনি আৰু ইয়াত হৈ আছে চাকিৰ যোগাৰ আৰু আমাৰ মন্দিৰত অহা উদ্দেশ্য এইটোৱেই আছিল যে আমি এওঁৰ নামত এইযোৰ পাৰ এৰি দিব আহিছিলোঁ আৰু ইয়াৰ চাওক তেওঁ এৰিছে আৰু তেওঁলোকে কি ধুনীয়াকৈ তেওঁৰ ওচৰত আহি আছে খুব মৰম থকা আৰু ইয়াত ঢেৰ পাৰ আছে আৰু যেতিয়া উৰি যায় দেখিবলৈ খুব ভাল লাগে সেইবোৰ কেপচাৰ কৰিব নোৱাৰিলোঁ আৰু মন্দিৰটো খুব ধুনীয়াৰ বাবে ইয়াৰ বিষয়ে জানিবলৈ মন গ'ল বলকচোন আমি জানো দেউৰ পৰা বহুত বছৰ এয়া
মন্দিরের পর উলাই ব্যাক সাইডে একটা খুব ধুনিয়া পুকুরি আছে, নামটো হৈছে জোৰ পুকুরি। ৰব অলপ দেখা ইয়াত বহুত ৰাজহাঁহ আছে, আপোনালোকে চিঞৰ শুনা পাইছে চাগে। খুব ধুনীয়া এটা পরিবেশ, খুব ভাল লাগিছে ন? প্রসাদ খাই আছে আর এইফালে আমি এটা ফটো উঠিম আর এইফালে মন্দিরটো। আমি বর্তমান মন্দিরের ব্যাক সাইডত আছো, বিয়ানি আছে। নিশ্চয় একটা লগরিয়া কিটাক বিচারি বিচারি উলাইছে বেচারা। আমি সেইফালে যাম, পুখুরীটা চালো, দেখালো কেনেকুৱা লাগিছে পবিত্র কবিদ আমাৰ। মায়ে পোজ দিছে, কেনেকুৱা লাগছে মা উগ্রতারাত? মা আগতেও দেখছে না? আমি কি করো, খুব পাৰ ইয়াত পাৰ এৰি দিয়া, আমিও দিলো, দেখুৱালো আপোনালোকক। যাত্ৰীও বহুত, আমি উগ্ৰতাৰাৰ পৰা ওলালো, বিদায় ললো, খুব ভাল লাগিল। আমি ঘৰমুৱা হৈছো আৰু যাওঁতে আমি হৰে কৃষ্ণ মন্দিৰত সোমাই যাম নৰ্থ গুৱাহাটী। আৰু এতিয়া আমি এবাৰ ফেঞ্চিত সোমালো, কাৰণ আমাৰ অকণমান বজাৰ আছিল, সেইবাবে একে ৰাস্তা যিহেতু ফেঞ্চিত সোমাই যাওঁ। আৰু বজাৰ কৰি এতিয়া আমি অলপ খাবলৈ সোমাইছোঁ, আমাৰ লগত সৰু কামো আহিছে আৰু ছোৱালী বাটৰি মাহঁতে আছে। আৰু গৈ থাকোঁতে আমাৰ মাই চেণ্ডেল চাই আছে, চেণ্ডেল কিনিছে। আৰু আমি ফেঞ্চিৰ পৰা ওলালোঁ, এতিয়া আৰু এটা খুব ধুনীয়া মন্দিৰত গৈ আছোঁ, হৰে কৃষ্ণ মন্দিৰত, ইস্কন টেম্পল, নৰ্থ গুৱাহাটীত আছে। আৰু আমি আহি আহি পাই গ'লো হৰে কৃষ্ণ মন্দিৰ নৰ্থ গুৱাহাটীৰ। আমি এতিয়া গাড়ী পাৰ্কিঙৰ বাবে গৈ আছোঁ, তাৰপিছত গৈ মন্দিৰটোৰ ভিতৰ খণ্ড দেখুৱাম, নিশ্চয় খুব ভাল লাগিব, কাৰণ সকলোৱে আহিছে, ফটোত দেখি আছিলোঁ আজি। খুব ধুনীয়া হৰে কৃষ্ণ মন্দিৰ সেইফালে পোৱাৰ, আৰু এয়া মন্দিৰ, আমি মন্দিৰৰ ভিতৰলৈ গৈ আছোঁ। খুব ধুনীয়া পৰিৱেশ, একদম স্বৰ্গপুৰীৰ নিচিনা। ব'লক আমি, আৰু এয়া আমি ভিতৰ আহিলোঁ আৰু আহি দেখিলোঁ যে তাত মেডিটেশ্যন, আধ্যাত্মিক জ্ঞানৰ ওপৰত বা মানুহক অকণমান আভাস দিয়ে, আৰু তাত আমি অংশগ্ৰহণ কৰিলোঁ, খুব ভাল লাগে। আমাৰ ফুটা একদম ফেমাছ ফুটা হৰে কৃষ্ণ মন্দিৰত, খুব ধুনীয়া হৰে কৃষ্ণ মন্দিৰ, কেনেকুৱা লাগছে মাহঁতৰ? কবি আইডো আগতে আহিছে ন? আৰু তোমাৰ কেনেকুৱা?
আর ইয়াত মানু মানু কেবল মানু এয়া চাও আছে ইয়াত ভাল লাগিছে বহুদিনৰ পৰা আহিম আহিম বুলি আজি আহিলোঁ বিহুৰ দিনা আৰু এতিয়া আমি হৰকৃষ্ণ মন্দিৰৰ পৰা ওলালোঁ এতিয়া ডাইৰেক্ট ঘৰ যাম চাগে আমাৰ ঘৰত সোমাম তাৰপিছত ডাইৰেক্ট ঘৰ এতিয়া আমি সোমাইছোঁ আমাৰ একদম ওচৰৰ লক্ষী হিলত লক্ষী মন্দিৰ খুব ধুনীয়া পৰিৱেশ আৰু ইয়াত খুব ডাঙৰকে লক্ষী পূজা কৰা হয় দেখাইছো দেউ আজি তিনিটাকে মন্দিৰ দৰ্শন কৰিলোঁ খুব ভাল লাগিল আটাই ভাল হ'ল লক্ষী মন্দিৰত অহা নাই গাড়ীতে থাকিল আমাৰ তাত সোমালোঁ বৰমা তাত গ'লো মানে আৰু আমি আহি মই গা পা ধুই ফ্ৰেছ হ'লোঁ ভাত খালোঁ আৰু আজিৰ ভিডিঅ'টো ইমানতে সামৰো কেনেকুৱা পালে জনাব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব লাইক কৰিব কমেণ্ট কৰিব টিল দেন বাই বাই টেক কেয়াৰ